ৰাজ্যত পুনৰ 3,415 জনৰ শৰীৰত কভিড পজিটিভ। ইয়াৰ 277 জন যোৰহাটৰ, 231 জন গোলাঘাটৰ, 230 জন কাছাৰৰ আৰু 228 জন তিনিচুকীয়াৰ। আনহাতে যোৱাকালিৰ দিনটোত ৰাজ্যত কৰোণা আক্ৰান্ত হৈ 36 জন লোকৰ মৃত্যু হয়। ৰাজ্যত পুনৰ 3,415 জন কভিড আক্ৰান্ত। ইয়াৰে 277 জন যোৰহাটৰ, 231 জন গোলাঘাটৰ, 230 জন কাছাৰৰ আৰু 228 জন তিনিচুকীয়াৰ। ৰাজ্যত যোৱাকালিৰ দিনটোত 36 জন কভিড আক্ৰান্ত হৈ মৃত্যু হয়। ৰাজ্যত এতিয়ালৈকে কৰোণা ভাইৰাছত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে 39,837 জন ৰোগী। আনহাতে ৰাজ্যত মৃত্যু হোৱা লোকৰ সংখ্যা এতিয়ালৈকে 428 জনলৈ বৃদ্ধি পাইছে। ৰাজ্যত এতিয়ালৈকে কৰোণা ভাইৰাছত আক্ৰান্ত লোকৰ সংখ্যা 4,64,590 জনলৈ বৃদ্ধি পাইছে।